ব্যক্তিগত করণৰ ধুম ৰাজ্যত এইবাৰ সোসাইটিৰ অধীনলৈ এসটিএসসি গৱেষণা প্ৰতিষ্ঠান ৰাজহুৱা খণ্ডৰ অনুষ্ঠান প্ৰতিষ্ঠান পৰিচালনাত চূড়ান্তভাৱে ব্যৰ্থ হৈছে ৰাজ্য চৰকাৰ আৰু ইয়াৰ সংশ্লিষ্ট বিভাগসমূহ ইয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশত ৰাজহুৱা খণ্ডৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান পৰিচালনাৰ দায়িত্ব চৰকাৰী বিভাগৰ পৰিৱৰ্তে হস্তান্তৰ কৰা হৈছে ছ'চাইটিলৈ ইয়াৰ সুবাদতে সংগোপনে এইবাৰ ছ'চাইটিৰ অধীনস্থ হ'ল অনুসূচিত জনজাতি আৰু অনুসূচিত জাতি গৱেষণা প্ৰতিষ্ঠান পূৰ্বে ট্ৰাইবেল ৰিচাৰ্চ ইনষ্টিটিউট এটা আছিল যিটো পৰৱৰ্তী পৰ্যায়ত আছাম ইনষ্টিটিউট অৱ ৰিচাৰ্চ ফৰ শ্বেডুল কাষ্টেড ট্ৰাইবেল নামকৰণ কৰা হয় আৰু এইটো অসম চৰকাৰৰ এটা ইনষ্টিটিউট আছিল আজি কিছুদিন আগত ইয়াৰ বাবে এখন চৰকাৰৰ ছ'চাইটি গঠন হৈছে গতিকে ছ'চাইটিখনে এই ইনষ্টিটিউটটো পৰিচালনা কৰিব ভৈয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণী বিভাগৰ অধীনস্থ এই প্ৰতিষ্ঠানখন নিজ বিভাগৰ অধীনত ৰখাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ বিভাগীয় মন্ত্ৰী ডাঃ ৰণোজ পেগু তৎসত্ত্বেও ছ'চাইটিৰ দ্বাৰা প্ৰতিষ্ঠানটো পৰিচালনাত সুবিধা হ'ব বুলি দাবী কৰিলে মন্ত্ৰীগৰাকীয়ে যিহেতু এইটো এটা ইনষ্টিটিউট গতিকে ছ'চাইটি হিচাপে ইয়াক পৰিচালনা কৰিবৰ কাৰণে আমাৰ সুবিধা হ'ব অনুৰূপ মন্তব্য অনুসূচিত জনজাতি আৰু অনুসূচিত জাতি গৱেষণা প্ৰতিষ্ঠানৰ ব্যক্তিগতকৰণৰ বিৰোধিতাৰে এসময়ত সৰব হোৱা প্ৰতিষ্ঠানখনৰ যুটীয়া সঞ্চালক গণেশ কাকতিৰো আমাৰ এইটো গভৰ্ণমেণ্ট অফিচ হয় আমাৰ গোটেই অফিচাৰ্ছ গোটেই ষ্টাফ চব গভৰ্ণমেণ্টৰে অফিচাৰ হয় কিন্তু কিছুমান ক্ষেত্ৰত কাম কৰাৰ কাৰণে অসুবিধা হয় যিটো আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা কৈছে ছ'চাইটি কৰিলে তেতিয়া তেওঁলোকে পইচাটো ডাইৰেক্ট দিব সেই কামখিনিৰ কাৰণে বাকীখিনি একেই ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰ ভিডিঅ' জাৰ্নেলিষ্ট নৱজ্যোতি ডেকাৰ সৈতে মুকুট ৰয় ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত